1995 চনত প্ৰথমতে দিল্লীৰ পৰা সঞ্জয় ঘোষ আহি ঘৰে ঘৰে গৈ সার্ভে কৰিছিলে। সার্ভে কৰি 1996 চনৰ মাৰ্চ মাহৰ পৰা পুৰা ধমি বোকাই পানী গচকি তেওঁ কাম কৰিবলৈ আৰম্ভ কৰিলে। প্ৰথম পদক্ষেপ হিচাপে এই গৰা কঘনীয়াটো কেনেকৈ ৰোধ কৰিব লাগে সেই বিষয়ে পোহাৰদিয়া নামে ঠাইত ডেৰ কিলোমিটাৰ তেওঁ এটা পৰীক্ষামূলকভাৱে কাম কৰিছিলে। আৰু এই পৰীক্ষামূলকভাৱে যিটো কাম কৰিছিলে এই কামত মাজুলীৰ বিভিন্ন জনগোষ্ঠীৰ লোকে সাধাৰণ শ্ৰেণীৰ লোকেও আহি সম্পূৰ্ণ তাত সহযোগ কৰিছিলে। সঞ্জয় ঘোষ যোৰহাটৰ পৰা পাৰ হৈ আহি প্ৰথম আমাৰ ঘৰতে ভাগীৰথৰ লগত আহি সোমায় আৰু তেতিয়াই তেখেতৰ লগত চিনাকি হৈছোঁ। তেখেতে আৰু শিশুসকলৰ উন্নয়নৰ কাৰণে বিভিন্ন কামত অংশগ্ৰহণ আমি তেখেতৰ লগত কৰিছিলোঁ। তেখেতৰ 4 জুলাইত অপহৰণ কৰি লৈ গৈছে। তাৰ পিছদিনাৰ পৰা আমি মাজুলীৰ কিছুমান বিশিষ্ট ব্যক্তিৰ লগত লগ লাগি বনগাঁৱত আমি সত্যাগ্ৰহ আৰম্ভ কৰিছোঁ, নাম কীৰ্তন আৰম্ভ কৰিছোঁ। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আমি মানে তেখেতৰ উদ্ধাৰৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আনকি সত্ৰকেইখনলৈ গৈ আমি প্ৰভু ঈশ্বৰসকলৰ লগত লগ লাগি তেখেতসকলক অনুৰোধ কৰিছিলোঁ যে তেখেতৰ উদ্ধাৰৰ কাৰণে সত্ৰাধিকাৰসকলকো আমি মানে ৰাস্তালৈ আনিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু সেই তাত ফলৱতী নহ'লোঁ। আমি সঞ্জয় ঘোষৰ লগত 1996 চনতে কাম কৰিছিলোঁ। তেওঁ অপহৰণ যেতিয়া কৰিলে, তেওঁৰ মৃত্যুটো ইমানেই কৰুণ, কেইজনমান মেখেলি গাঁৱৰ ল'ৰা, 4 জন ল'ৰা প্ৰায় খুব সঘনাই আহিবলৈ ধৰিলে যে আমাক এটা সংস্থাপন দিব লাগে। তেতিয়া ক'লে আমি তোমালোকক কি সংস্থাপন দিম? তেতিয়া তেওঁলোকে ক'লে যে আমি এখন ছাগলী ফাৰ্ম খুলিম বুলি ভাবিছোঁ, আৰু সেই ফাৰ্মখন আমি কেনেদৰে খুলিম, আপোনালোকে আমাক কি সহায় কৰিব সেইখিনি আপোনালোকে ক'ব লাগে। তেতিয়া ক'লে ঠিক আছে, তোমালোকক আমি সহায় কৰিম, কিন্তু আমি এখন ৰাজহুৱা মিটিং গাঁৱত দিম, তাৰ পাছতহে মই ডিচিশ্যন ল'ম যে আমি কেনে পৰ্যায়ত তোমালোকক সহায় কৰিব পাৰোঁ। সঞ্জয়দাৰ ৰাতিপুৱা 7টা বজাত মেখেলি গাঁৱলৈ গ'ল মিটিঙলৈ। তেতিয়া তাৰ গাঁৱত সোমালে যে আজি ইয়াত ৰাজহুৱা সভা আছিলে, গতিকে আপোনালোকক কোৱা নাই নেকি? কোনো বোলে আমাকতো কোনো কোৱা নাই ইয়াত যে মিটিং হ'ব। তাৰপাছত যেতিয়া গাঁৱৰ পৰা ওলাই আহিলে 4 উগ্ৰপন্থী তেওঁলোকৰ ৰাস্তাত, মেখেলি গাঁৱৰ ৰাস্তাত আছিলে, অপেন তেওঁলোকে লৈ আহিছে সেইটো জানো, কিন্তু তাৰ সেইদিনাই তেওঁলোকে নাৱেৰে পাৰ কৰি লৈ গ'ল। আৰু বনৰীয়া চাপৰি বুলি এটা চাপৰি আছে, তাতে তেওঁক নিৰ্মমভাৱে হত্যা কৰাৰ কিছুমান নাৱৰীয়াই দেখিছে। আৰু আজিলৈকেতো আমি সেইটো সম্পূৰ্ণতে মৃতদেহটো নাপালোঁ, একো সন্ধান নাপালোঁ। কিন্তু যেতিয়া আলফাৰ স্বীকাৰোক্তি দিছে, বহুখিনি স্বীকাৰোক্তি দিছিলে, সেই স্বীকাৰোক্তিত পৰেশ বৰুৱাই সাক্ষাৎকাৰ দিছে যে তেওঁক যিদিনাই নিয়া হৈছিল সেইদিনাই মৃত্যু কৰা হৈছে বুলি তেওঁলোকে নিজে স্বীকাৰ কৰিছে। কাৰণ মাদাৰ টেৰেছাই যেতিয়া ক'লে যে সঞ্জয় ঘোষক মই মোৰ সন্তানৰূপে মই তেওঁক সঠিক চিনি পাওঁ যে তেওঁ এজন সমাজকৰ্মী, তেওঁক তোমালোকে যেনেদৰে নিচা কোনো অপকাৰ নকৰাকৈ তেওঁক মুক্তি দিব লাগিব, তেতিয়া তেওঁলোকে পৰেশ বৰুৱাই উপায় নাপায় কৈছে যে তেওঁ যিদিনাই নিয়া হৈছিলে আমি যিমান কথা কৈছিলোঁ সকলোখিনি মিছা মাতি আছিলোঁ, গতিকে আমি এতিয়া স্বীকাৰোক্তি দিছোঁ যে তেওঁক আমি যিদিনাই নিয়া হ'ল সেইদিনাই তেওঁলোকে হত্যা কৰিলে বুলি তেওঁ স্বীকাৰোক্তি দিছিলে। আৰু তেতিয়া আমাৰ এনে লাগিছিল আমাৰ যেতিয়া পিতৃ মাতৃও মৰি যায় আমাৰ তেনেকুৱা নাছিল, আমি কাৰণ তেওঁক এনেকুৱা পাইছিলোঁ পিতৃ হয়তো আমি জন্ম লৈ আজি 33 বছৰ 34 বছৰ বয়সত আমি তেনেকুৱা এজন মানুহ পোৱা নাছিলোঁ।